হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ। বন্ধুসকল, বহুত সুন্দৰ খবৰ, মহিলাসকলৰ কাৰণে বহুত সুন্দৰ খবৰ আৰু আত্মসহায়ক গোটসমূহৰ বাবে বহুত ডাঙৰ খবৰ আৰু বহুত ভাল খবৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, লাখ লাখ মহিলালৈ ভাল খবৰ। প্ৰতিগৰাকী মহিলাৰ একাউণ্টত দিব 35,000কৈ টকা। আৰু আবেদন কেনেকৈ কৰিব আমি সকলোখিনি কথা আলোচনা কৰিম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব চৰকাৰৰ ডাঙৰ খবৰ, প্ৰতিগৰাকী মহিলাৰ একাউণ্টত দিব 35,000কৈ টকা আৰু প্ৰথম বছৰত দিব 10,000কৈ টকা। কিবা কৰি দেখুৱাব লাগিব বিজনেছ। আৰু নেক্সট বছৰত দিব 25,000 টকা। আৰু কিদৰে আবেদন কৰিব, প্ৰথম জীৱিকা সখী আপোনালোকৰ ওচৰলৈ যাব আৰু প্ৰত্যেক গোটৰে জানেই আপোনালোকে চিনি পায় জীৱিকা সখী, সেইগৰাকী আপোনালোকৰ ওচৰলৈ যাব আৰু জীৱিকা সখীৰ পৰা মহিলাসকলে পত্ৰ ল'ব লাগিব। কি ব্যৱসায়ী কৰিব বিচাৰে সেয়া লিখি দিব লাগিব তাত। আৰু পত্ৰ জমা কৰাৰ পিছত চৰকাৰে নিৰীক্ষণ কৰিব, আপোনালোকক চাবলৈ আহিব আপোনালোকে কি বিজনেছ কৰে আৰু আপোনালোকে যিটো বিজনেছ তাত লিখি দিয়ে সেইটোৱে কৰি দেখাব লাগিব। আৰু নিৰীক্ষণ প্ৰক্ৰিয়াৰ পিছতে একাউণ্টত জমা কৰি দিয়া হ'ব 10,000 টকা। প্ৰথম বছৰ মহিলাসকলক দিয়া হ'ব 10,000 টকা, তাৰপাছত এই 10,000ৰ পিছত পুনৰ 25,000 টকা দিয়া হ'ব। গতিকে আপোনালোকে গম পালে। এতিয়া আপোনালোকে জীৱিকা সখীক লগ কৰি আপোনালোকে সকলোখিনি কথা সুধি ল'ব ভালকৈ আৰু পত্ৰ তেওঁৰ পৰা লৈ ল'ব আপোনালোকে অতি সোনকালে। ফিল আপ কৰি তেওঁকে জমা দিব লাগিব। গতিকে ভিডিঅ'টো আজি ইমানেই আছিলে। যদি চাই ভাল পালে লাইক এটা কৰি ল'ব আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব। এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় আই অসম।